দুবেলা দুমুঠি বহু কষ্টৰে নিজৰ পৰিয়ালক পোহপাল দি জীৱন নিৰ্বাহ কৰা পিতৃৰ চকুত চকুলো। আৰ্থিক দীনতা থকা স্বত্বেও নিজৰ জ্যেষ্ঠ সন্তানক আজি পৰ্যন্ত সৰু ল'ৰা ছোৱালীৰ দৰে প্ৰতিপাল কৰি আজি সফলতা লাভ কৰিছে অভিভাৱকে। ছাত্ৰজনৰ নাম প্ৰবাল শইকীয়া। বিশেষভাৱে সক্ষম এই যুৱকজনে সোমবাৰে ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত সমাজতত্ত্ব বিষয়ত লেটাৰ নম্বৰসহ প্ৰথম বিভাগত উত্তীৰ্ণ হৈ সকলোকে আপ্লুত কৰি তুলিছে। বিশেষকৈ নিজ হাতেৰে লিখিব নোৱাৰাৰ পাছতো এইদৰে প্ৰথম বিভাগত প্ৰবাল উত্তীৰ্ণ হৈ অনাগত দিনত এজন অভিযন্তা হোৱাৰ সপোন দেখিছে। উল্লেখযোগ্য যে শাৰীৰিক অসুস্থতাৰ মাজতে প্ৰবালে নিতৌ 4-5 ঘণ্টাকৈ অধ্যয়ন কৰিছিল। পঢ়াৰ প্ৰতি দুৰ্বাৰ হেঁপাহ মনত লৈ মনৰ অধ্যম শক্তিৰে সদায় কিবা এটা কৰাৰ হেঁপাহ পুহি ৰাখিছিল প্ৰবালে। আজি এই সফলতাত হাঁহি আনন্দত আত্মহাৰা হৈ অনাগত উচ্চতৰ মাধ্যমিক পৰীক্ষাত ইয়াতকৈও অধিক ভাল ফলাফল দেখুৱাব বুলি প্ৰতিশ্ৰুতি লৈ ৰাইজৰ আশীষ কামনা কৰি বিশেষভাৱে সক্ষম এই যুৱকজনে মই ইমান দিনে আগবাঢ়িছোঁ বুলি সকলোৱে যাতে মোক কামনা কৰক, যাতে ইমান দিনে মই মানে আগবাঢ়িব পৰা নাছিলোঁ বুলি ভাবিছিলোঁ আৰম্ভণি। তাৰপৰা এতিয়া মানে গম পাইছোঁ যে কিবা এটা নহয় কিবা এটা ফলাফল পাম বুলি, যাতে ইমানখিনি মই কষ্ট দিনে ৰাতিয়ে মোৰ মানে একদম বেলেগ টোপনি আনি নহ'ল, সেইটো মানে অকণমান ভাল লাগিছে, মনটো ভাল লাগিছে, লাগিছে মনটো একদম পুৰা ফূৰ্তি ফূৰ্তি লাগিছে। কি হ'বলৈ মন যায়? মন যায় অলপ ইঞ্জিনিয়াৰ বা কিবা বুলি বেলেগ ধৰণৰ হৈ যাম, এইটো অকণমান আৰম্ভণিতে পঢ়াটো এমি। আমাৰ দুটি সন্তান, ডাঙৰটো প্ৰবাল শইকীয়া, তেওঁ সম্পূৰ্ণৰূপে 70% ডিচেবিলিটি আৰু সেইখিনি নেওচিও একাষৰীয়াকৈ থৈ তেওঁ বহুত কষ্টৰ মাজেদি আজি মানে যথেষ্ট পঢ়া শুনা কৰিছিলে, গৈ লাষ্টত তেওঁ আজি এই জেগাত উপস্থিত হ'ল। আমিও এইটো ভবা নাছিলোঁ, কাৰণ সৰুৰ পৰাই এটা বিশেষ ধৰণে ডাঙৰ কৰা ল'ৰা, কিন্তু তেওঁ লিখিবৰ অসুবিধা হয় কাৰণে বৰ্ডৰ ফালৰ পৰা ব্যৱস্থা কৰি দিয়া তলৰ শ্ৰেণীৰ এজন ছাত্ৰৰ যোগেদি লিখা আৰু এওঁ কৈ যোৱা, এই দুইজনৰ চেষ্টাতে মানে সম্পূৰ্ণ এওঁ আজি এই জেগা পাইছেহি। আৰু এওঁৰ এই সাফল্যৰ আঁৰত পোনপ্ৰথমে মই ৰাইজৰ আশীৰ্বাদ, ভগৱানৰ কৃপা বুলি ভাবিম, আৰু লগতে তেওঁৰ চেষ্টা। আজি তেওঁ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে, আজি তেওঁ 61% ছ'চিয়লজিত লেটাৰ পাইছে, আৰু এই সকলোখিনি সক্ষম হৈছে তেওঁ আহু পুৰুষাৰ্থৰ চেষ্টা তথা ৰাইজৰ আশীৰ্বাদৰ কাৰণে। মোৰ খুব ভাল লাগিছে, খুব দুখো লাগিছে, আজি জীৱন সংগ্ৰামৰ মোৰ আচল সূতা ডাঙৰ ল'ৰাটোক, ডাঙৰ ল'ৰাটোৰ কাৰণে আজি যথেষ্ট সংখ্যক গুণমুগ্ধ ৰাইজৰ মই মুখ দেখিবলৈ পাইছোঁ, সকলোৰে পদধূলি আমাৰ গৃহত পৰিছে। অনাগত দিনতো তাৰ যাত্ৰাৰ পথত ৰাইজৰ আশীৰ্বাদ কামনা কৰিছোঁ। অসম আদিত্য, টিয়ক।